কি বাৰু বাঁহবিলাক নাথাকে হয়, আৰু দুই নম্বৰতে হ'ল কি এইটো এটা যুগৰ পৰিৱৰ্তনেই হয় আৰু, কিবা দুৰ্ভিক্ষ হয় নেকি? অঁ, দুৰ্ভিক্ষ হোৱাৰ সৃষ্টি হৈছে। হয়, আগতে তাৰমানে আমি দেখিছিলোঁ প্ৰায় 40 বছৰমানৰ আগতে এনেকুৱা বাঁহ পুলি মানুহৰ মানে ভাত পানী এনেকৈ বহুত অসুবিধা হৈছিলে, গতিকে মানুহৰ দুৰ্ভিক্ষই দেখা দিয়ে। এই বছৰো তেনেকৈ 24 চনত দেখা দিছে আৰু এইটো বস্তুটো, এইটো সূত্ৰপাত আৰম্ভ হৈছে তাৰমানে। এইটো মানে বিভিন্ন অঞ্চলত ফুলে নে একেলগে? নাই, চব একেলগে ফুলিব আৰু। এতিয়া অকল ইয়াত বুলি নহয়, এইটো এটা মানে ভেৰিয়াৰ পৰিৱৰ্তন হ'ব ঋতুৰ তাৰমানে আৰু। হয়, এই এইটো কি বাঁহটো ফুলে তাত চাউলো ধৰে নেকি? চাউল ধৰে আৰু। আমি কোৱা শুনিছিলোঁ সেই চাউলৰ মানে তেতিয়াৰ দিনত মানে পিঠা খাইছিলে মানে হেৰি কৰি পেলাই, আৰু মানে হেৰি চাউলৰ দিছে আৰু খেতি কৰে। আৰু দুৰ্ভিক্ষ হ'লে মানে সেইটো চাউলে খাইছিল নেকি? অঁ, খাইছিলে বোলে কোৱা শুনিছিলোঁ। আমি ইমান হেৰি নাই বাৰু, কথাটো গম পাইছিলোঁ মানে এইটো দুৰ্ভিক্ষ আগজাননী বুলি। দুৰ্ভিক্ষ আগজাননী কি বাৰু বাঁহবিলাক নাথাকে, আৰু দুই নম্বৰতে হ'ল কি এইটো এটা যুগৰ পৰিৱৰ্তনেই হয় আৰু, কিবা দুৰ্ভিক্ষ হয় নেকি? অঁ, দুৰ্ভিক্ষ হোৱাৰ সৃষ্টি হৈছে। আগতে তাৰমানে আমি দেখিছিলোঁ প্ৰায় 40 বছৰমানৰ আগতে এনেকুৱা বাঁহ পুলি মানুহৰ মানে ভাত পানী এনেকৈ বহুত অসুবিধা হৈছিলে, গতিকে মানুহৰ দুৰ্ভিক্ষই দেখা দিয়ে। এই বছৰো তেনেকৈ 24 চনত দেখা দিছে আৰু এইটো বস্তুটো, এইটো সূত্ৰপাত আৰম্ভ হৈছে তাৰমানে। এইটো মানে বিভিন্ন অঞ্চলত ফুলে নে একেলগে? নাই, চব একেলগে ফুলিব আৰু। এতিয়া অকল ইয়াত বুলি নহয়, এইটো এটা মানে ভেৰিয়াৰ পৰিৱৰ্তন হ'ব ঋতুৰ তাৰমানে আৰু। হয়, এই এইটো কি বাঁহটো ফুলে তাত চাউলো ধৰে নেকি? চাউল ধৰে আৰু। আমি কোৱা শুনিছিলোঁ সেই চাউলৰ মানে তেতিয়াৰ দিনত মানে পিঠা খাইছিলে মানে হেৰি কৰি পেলাই, আৰু মানে হেৰি চাউলৰ দিছে আৰু খেতি কৰে। আৰু দুৰ্ভিক্ষ হ'লে মানে সেইটো চাউলে খাইছিল নেকি? অঁ, খাইছিলে বোলে কোৱা শুনিছিলোঁ। আমি ইমান হেৰি নাই বাৰু, কথাটো গম পাইছিলোঁ মানে এইটো দুৰ্ভিক্ষ আগজাননী বুলি। দুৰ্ভিক্ষ আগজাননী।